সুপ্রভাত সবকে মোর নতুন এটা বিলেক ভিডিও লিখে স্বাগতম জানাইছো বহুত দিনের পিছত আর ঘরেরে যাবাওছো অসমৰ বাহিৰলে ৰাতি পাই সাকশন বাৰ বাটৰ মানে পৰিবেশটো কি ধুনিয়া এগিলা গিতা এৰি থৈ যাবলৈ ইচ্ছা নাই হলে উপায় নাই আৰু যাবাই লাগিব আৰু হেবল গানে ভাবিলো আৰু ব্লগটো বনাও বুলি আপোনালোককো দেখাও বুলি এই ভিডিওটো লাষ্টলৈ চাব আৰু ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি দিব মোৰ মানে যেটো হোম ঘৰৰ হোমটো দিয়া আছিল মোৰ নিজৰ মাৰ ঘৰৰ মানে হোমটোটো দিয়া আছিল তাত মানে বাটটো কিজানি অলপমান আপোনালোকে বেলেগ দেখা পাইছিল ইটা আৰু বেলেগ কৰি দিয়া গৈছে মানে বাটটো ইফালে আনা গৈছে আৰু পৰিৱেশটো মানে পুৰা খাটি গাঁৱলীয়া পৰিৱেশ আৰু এনেকৈ আৰু বৰমা বহুতক লগাই থৈ আহি ভাতকেইটা খাই কিনে মানে যাবা ওলছোঁ মানে বেগ চেগ লৈ ওলাইছোঁ আৰু দেউতাই থৈ আহিব ইফালে আমাৰ জেঠী যাওয়া চাবা লাগি রখি আছে আর ইফালে আমার বাপা চাই দি বাপা দুইটা এনেকে সাইকেল লই ফেলে থাকে মানে ইমান ডর বেগটি নিবা সুবিধা হয় কারণে আর যাওয়ার সময় দেউতাকে একটা সেবা করলো আর জেঠিকো একটা সেবা কাড়ি লো যেহেতু যাম ওলে আর ইফালে মাকো একটা সেবা কাড়ি ললো ইফালে আকা মুখ দেখা পাই বাপাই আমার দেউতাক সেবা করবা লিখি ধরলে এই মই কোৱাৰ লগে লগে সি লাজো পালা কি হ'ব চলিটোৰ লগত তাকো এটা এনেকৈ চুমা খাই পেলাই আৰু এৰি থৈ আহিব লগা হ'ল আমার চকত মানে গাড়ি রখি থাকতে এইফালে আমার গাড়িখন আহি পালা আর এওঁলোকৰ লগতে মই যাম মানে একেলগে যাম আর আমি গোটেইখিনি মানুহ যাবা আহিলে মানে পিছত মা দেউতাক এৰি থৈ আহিলে সঁচাকে বহুত বেয়া লাগে বুজাবা নৰি মনটো বেয়া লাগছিল যদিও মানে গাড়ীখনক উঠাৰ লগে লগে এওঁলোকৰ বিয়াৰ গান শুনি মানে আহি আহি গেল আৰু মুখত হাঁহি ধেমালি কৰিয়ে মানে মঙলদৈৰ পৰা সুদূৰ মঙলদৈৰ পৰা আমি মালিগাঁও কামাখ্যা জংচন যিটো মানে ৰেলৰ ষ্টেচন আছে তাত আহি পালোঁ দেখায়ো গুৱাহাটীতে আছিল মানে ৰুমতে আছিল ৰুমৰ পৰা মানে আগবঢ়াই থব আহিছে আৰু যিহেতু আৰু নাহো ঘূৰি ভাবছি আৰু আপৰ্জা নোহোৱা হ'ল জীৱনৰ পৰা পূৰা মানে সুখী আৰু মই যাব ওলোৱাৰ কাৰণে ডেকাক বাই বাই দিলোঁ ভালে থাক কুশলে থাক সুখীও ময়ো বিয়নে আৰু ইখান হৈছে দীপৰ বিল মানে গ্লাছখনৰ বাহিৰৰ ফালে লেতেৰা লাগি আছে কাৰণে ভিউটো ইমান স্পষ্ট নাই কিন্তু বঢ়িয়া আৰু আমি গোটেইকেইটাই মানে নিজৰ জেগাত বহি লৈছোঁ আৰু নিজৰ এখন এখন বেড মানে ৰাখি ল'লোঁ যিহেতু ৰাতিও থাকিব লাগিব সেইখনতে আৰু এইফালে চাওক মানুহবিলাকৰ অৱস্থা এনেকৈ থাকোঁতে দেখোন দিব্যাই ভাতটো দিলাকে মানে 12টা বজাতে ৰাতিপুৱা ইমান ভাত চাত খাই পৰা নাইতো চবৰে ভোক লাগছে সেইকাৰণে ভাতকেইটা খাব লাগে ল'লোঁ আৰু দিব্যাৰ
ভাত গিতা খাই উঠি আৰু বিহু নাম দিয়া নাম তাৰ পিছত বিয়া নাম একোৱেৰা নাই একফালৰ পৰা সব গাই গৈছো আৰু আজি দিনটো এনকে পাৰ হল নেক্সট ভিডিঅত কম মই কত যাই আছো আমি আৰু আজিৰ ভিডিঅটো ইমানতে শেষ কৰছো তেতিয়া সবকে বাই বাই নেক্সট ভিডিঅটো চাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু এইটো ভিডিঅ যদি চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব তেতিয়ালে এৰিছো আজি ধন্যবাদ।